नमस्कार সকলোকে মিশন এপিএসসির ফালৰ পৰা স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে অসম জিওগ্ৰাফি। আমি ইতিমধ্যে গম পাইছো যে অসম লোকসেৱা আয়োগৰ পাঠ্যক্ৰম সলনি হৈছে, গতিকে সিলেবাস সলনিৰ লগে লগে এতিয়া অসম বিষয়ক যিখিনি প্ৰশ্ন সেইখিনিৰ মাত্ৰাটো বেছি হ'ল। মানে যিখন আমাৰ জেনেৰেল পেপাৰ ওৱান অন প্ৰিলিমিনেৰী জেনেৰেল পেপাৰ ওৱানখনত অসমৰ বিষয়ে কুৱেশ্যন 30-35% আহিব। গতিকে আমি এতিয়া অসমৰ ইতিহাস হওক, অসমৰ ভূগোল হওক, সকলোখিনি ইক'লজি হওক, সকলোখিনি বস্তু আমি ভালদৰে পঢ়িব লাগিব। মোৰ বিষয়টো হৈছে অসমৰ জিঅ'গ্ৰাফি। অসমৰ জিঅ'গ্ৰাফিৰ বহুত বিষয় আছে, তাৰে ভিতৰত মই আজি প্ৰথমে ক'ব বিচাৰিছোঁ ফিজিকেল জিঅ'গ্ৰাফিৰ বিষয়ে। মানে ফিজিকেল জিঅ'গ্ৰাফি কি? ফিজিকেল জিঅ'গ্ৰাফি হৈছে যে প্ৰাকৃতিক পৰিৱেশত হোৱা বিভিন্ন প্ৰক্ৰিয়া সেইসমূহৰ বিষয়ে কৰা অধ্যয়নেই হৈছে ফিজিকেল জিঅ'গ্ৰাফি। ফিজিকেল জিঅ'গ্ৰাফিৰ আকৌ কেইবাটাও ভাগ, যেনে জিঅ'মৰফলজি, ক্লাইমেটলজি, অ'চেনোগ্ৰাফি, ছইল জিঅ'গ্ৰাফি। এতিয়া জিঅ'মৰফলজিনো কি? জিঅ'মৰফলজি হৈছে যে লেণ্ডফৰ্মবোৰ যে থাকে, বিভিন্ন ধৰণৰ লেণ্ডফৰ্ম, সেইটো মাউণ্টেইন হওক, সেয়া উপত্যকা হওক, মানে ভেলি হওক, প্লেটু হওক, সেইবিলাকৰ ফৰ্মেশ্যনটো কেনেকৈ হৈছিল বা তাৰ লগত জড়িত যিখিনি প্ৰচেছ সেইবিলাকৰ বিষয়ে, বিভিন্ন লেণ্ডফৰ্মৰ প্ৰচেছৰ বিষয়ে যি অধ্যয়ন, সেয়াই হৈছে জিঅ'মৰফলজি। তাৰপিছত দ্বিতীয়টো আহিলে ক্লাইমেটলজি। ক্লাইমেটলজি মানে হৈছে যে বায়ুমণ্ডলৰ বিষয়ে অধ্যয়ন, তাৰ উপৰি মানে বতৰ জলবায়ু এইখিনি কথা আহি যায়, সেইখিনিৰ বিষয়ে যি অধ্যয়ন পৃথিৱীৰ, সেয়াই হৈছে ক্লাইমেটলজি। এতিয়া আমি অসমৰ ক্ষেত্ৰত কি পঢ়িম, যে অসমৰ বতৰ কেনেকুৱা, মানে জলবায়ু কেনেকুৱা, তাৰপাছতে তাৰ লগত জড়িত বিভিন্ন মানে বৰষুণৰ পৰা আৰম্ভ কৰি লৈ সকলোখিনি কথা, তাৰ প্ৰতিক্ৰিয়া হিচাপে কি হয়, সেইখিনি আমি আলোচনা কৰিম ক্লাইমেটলজি। তাৰপিছত আহিব অ'চেনোগ্ৰাফি। অ'চেনোগ্ৰাফি মানে হৈছে যে সাগৰ মহাসাগৰৰ বিষয়ে অধ্যয়নেই হৈছে অ'চেনোগ্ৰাফি। আমাৰ অসমখন যিহেতু সাগৰৰ পাৰত নাই, দূৰত্ব আছে যথেষ্ট, তথাপিতো সাগৰীয় বতাহৰ, বিশেষকৈ বংগোপসাগৰৰ সাগৰীয় বতাহৰ প্ৰভাৱত আমি পৰোঁ। গতিকে বিভিন্ন ধৰণৰ চাইক্লনৰ কথা আহিলে, যিবিলাকে আমাৰ অসমৰ ওপৰত প্ৰভাৱ পেলাইছে, ৰিচেণ্ট টাইমতো যিখিনি হ'ল, সেই কথাখিনি বিষয়ে আমি আলোচনা কৰিব লাগিব। তাৰপিছতে আহিলে ছইল জিঅ'গ্ৰাফি। ছইলৰ ওপৰত যথেষ্ট কুৱেশ্যনো আহে। ছইল জিঅ'গ্ৰাফিৰ কথাটো হৈছে যে মাটিৰ সৃষ্টি কেনেকৈ হ'ল, মাটিৰ বিভিন্ন ভাগ আছে, সেই বিষয়ে পঢ়িব লাগিব। আকৌ ডিষ্ট্ৰিবিউশ্যন, মানে ধৰক ক'ত কেনেকুৱা ধৰণৰ মাটি পোৱা যায়, কাৰ্বি আংলঙৰ মাটি কেনেকুৱা, ডিমা হাছাৰৰ মাটি কেনেকুৱা, ব্ৰহ্মপুত্ৰ উপত্যকাৰ কেনেকুৱা, বৰাকৰ কেনেকুৱা, সেই গোটেইখিনি আমি আলোচনা কৰিব লাগিব। তাৰ ফাৰ্টিলিটি কিমান, কোনখিনি মাটি ক'ত কেনেকুৱা খেতি হয়, গতিকে এই বস্তুখিনি আমি পঢ়িব লাগিব। গতিকে আমি লাহে লাহে সকলোখিনি মানে স্পৰ্শ কৰিবলৈ যত্ন কৰিম সকলো ধৰণৰ বিষয়ে। বৰ্তমান আজিৰ কাৰণে মই আপোনালোকক এই গোটেইখিনি জনালোঁ, আৰু আপোনালোকে নিজেও কি কি টপিক ইম্পৰ্টেণ্ট বুলি ভাবে সেইখিনি আমাক জনাব পাৰে, আমি যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ যত্ন কৰিম। বাকী এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ, আৰু নেক্সট ক্লাছত আমি লগ পাম আৰু বিশদভাৱে বিষয়বিলাক জানিবলৈ যত্ন কৰিম। বাকী ধন্যবাদ।